নমস্কাৰ, মই মন্তুমণি শইকীয়া। মোৰ এগৰাকী বান্ধৱী, লগতে এগৰাকী অসমৰ সুকণ্ঠী গায়িকা শ্ৰীময়ী বৰদলৈ এটি সুন্দৰ গীত আপোনালোকৰ মাজলৈ আহি আছে। গীতটিৰ নাম হৈছে এতিয়া জ্বলিছে। এটি সুন্দৰকৈ কথা আৰু সুৰেৰে সজাইছে প্ৰসেনজিত লাহনে। এটি মিউজিক কৰিছে শ্যামল ভূঞাই, মোৰ বন্ধু, আৰু এটি ভিডিঅ' ডিৰেকশ্যন কৰিছে অবিনাশ ভূঞাই। মই গীতটি শুনিছোঁ, বৰ সুন্দৰ হৈছে। আশা কৰোঁ আপোনালোকে গীতটি ভাল পাব, আপোনালোকে আদৰি ল'ব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। শ্ৰীময়ীলৈ মোৰ শিয়াভৰা শুভেচ্ছা জনালোঁ। ধন্যবাদ।